অনুষ্ঠিত হৈ যায় তিনিচুকীয়া জিলা কবি সন্মিলনৰ তৃতীয় দ্বিবাৰ্ষিক অধিবেশন। তিনিচুকীয়া ৰয়েল হাইনেছত অনুষ্ঠিত হোৱা সভাত সভাপতিত্ব কৰে তিনিচুকীয়া জিলা কবি সন্মিলনৰ সভাপতি হিতেশ গগৈয়ে। মুকলি সভা উন্মোচন কৰে বিশিষ্টা কবি শৰীফা খাতুন চৌধুৰীয়ে। সভাৰ উদ্দেশ্য ব্যাখ্যা কৰে জিলা সম্পাদক প্ৰধান সুৰেন্দ্ৰ হদিয়াই। ডক্টৰ ৰঞ্জিত দত্তদেৱে সঞ্চালনা কৰা কবি সন্মিলনত জিলা মুখপত্ৰ কাব্যগ্ৰন্থা উন্মোচন কৰে জিলা কবি সন্মিলনৰ প্ৰাক্তন সভানেত্ৰী ডক্টৰ মেঘালী ফুকনে। সদৌ অসম কবি সন্মিলনৰ কেন্দ্ৰীয় সভাপতি নীলকান্ত শইকীয়াই অতিথিৰূপে উপস্থিত থকা সভাতেই পুণ্য শইকীয়াদেৱক জীৱনজোৰা সাধনা বঁটা, ডাক্তৰ নিৰাক্ষী চলিহা গগৈ আৰু দীপ্তি দত্ত কলিতাক প্ৰজ্ঞা বঁটা আৰু তৃপ্তি দাসক ভীমকান্ত বুঢ়াগোহাঁই বঁটাৰে সন্মানিত কৰা হয়। উক্ত সভাতে ডক্টৰ ৰঞ্জিত দত্তক সভাপতি আৰু জয়া বৰাক সম্পাদিকা হিচাপে লৈ নতুন কমিটি গঠন কৰা হয়। তিনিচুকীয়াৰ পৰা মৃণাল চক্ৰৱৰ্তী, 7S News। তিনিচুকীয়া জিলা কবি সন্মিলন তৃতীয় দ্বিবাৰ্ষিক কবি সন্মিলনৰ আজি অধিৱেশন অনুষ্ঠিত হৈছে। আজি এই অনুষ্ঠানতে এখনি বহুভাষিক কবি সন্মিলনৰ লগতে পাঁচগৰাকী বিশিষ্ট ব্যক্তিক বঁটা প্ৰদান কৰা হৈছে। সুশীল কুমাৰ গগৈ, পুণ্য শইকীয়া বিশিষ্ট সাহিত্যিক লেখক, তেওঁলোকক জীৱনজোৰা সাধনা বঁটা। ডাক্টৰ নীলাক্ষী চলিহা গগৈ, তৃপ্তি দত্ত কলিতা বাইদেউক প্ৰজ্ঞা বঁটা আৰু তৃপ্তি দাস বাইদেউক কাব্যশিল্প বঁটা প্ৰদান কৰা হৈছে। আমি আশা কৰিছোঁ ভৱিষ্যতৰ দিনত আমি তিনিচুকীয়া জিলা কবি সন্মিলনে এনে কাৰ্যসূচীবিলাক লৈ থাকি সমাজখন, সাহিত্যৰ পথাৰখন অতি চহকী কৰি তুলিব। বিজেপি দলে দুখীয়া চাহ শ্ৰমিকসকলৰ মাজত ভাগ ভাগ নকৰি সকলো শ্ৰমিককে মোবাইল ফোন দিয়াৰ দাবী অসম চাহ মজদুৰ সংঘৰ। এই বিষয়ে অসম চাহ মজদুৰ সংঘৰ কেন্দ্ৰীয় কাৰ্যালয়ৰ উপসভাপতি ৰাজু চাহুৱে সাংবাদিকক কয়, অলপতে অসম চৰকাৰে চাহ শ্ৰমিকসকলক 5,000 টকাকৈ যিটো দিলে, সেইটো আধা মানুহক দিলে, আধা মানুহে নাপালে। গতিকে এতিয়া শুনিছোঁ বিজেপি চৰকাৰ তৰফৰ পৰা চাহ বাগিচাত কাম কৰা চৰ্দাৰ চকীদাৰসকলক স্মাৰ্ট মোবাইল দিয়াৰ এটা পৰিকল্পনা তেওঁলোকে গ্ৰহণ কৰিছে। গতিকে এই স্মাৰ্ট মোবাইল যিটো আছে, চাহ বাগিচাসমূহত কাম কৰা 100% মানুহেই দুখীয়া মানুহ। গতিকে এই স্মাৰ্ট মোবাইলটো যাতে আমাৰ সকলোকে, যিমান চাহ শ্ৰমিক আছে সকলোকে দিবৰ বাবে মই অসম চাহ মজদুৰ সংঘৰ উপসভাপতি হিচাপে চৰকাৰৰ ওচৰত চৰকাৰক আহ্বান জনাইছোঁ। দুলীয়াজানত ট্ৰাকৰ সৃষ্টি কৰা তীব্ৰবেগী বাইক চালকক নাকি লগাবলৈ দুলীয়াজান আৰক্ষীৰ পদক্ষেপ। দুলীয়াজানৰ প্ৰায়ে উদণ্ড বাইক চালকৰ বাবে সংঘটিত হৈ আহিছে বহু পথ দুৰ্ঘটনা। এই দুৰ্ঘটনাসমূহ ৰোধ কৰিবলৈ দুলীয়াজান আৰক্ষীয়ে 19 ছেপ্টেম্বৰত অভিযান চলাই 20খনৰো অধিক অনুজ্ঞাপত্ৰবিহীন দুচকীয়া বাহন জব্দ কৰি জৰিমনা বিহে। এই বিষয়ে আৰক্ষী বিষয়াৰ ভাষ্য আছিল, জৰিমনাৰ পৰা লক্ষ্য স্থান কৰি বহুত যুৱকে অতি দ্ৰুত বেগত বাইকবিলাক চলায় আৰু জনসাধাৰণৰ ইয়াত যথেষ্ট অসুবিধা হয়। আৰু তেনেকুৱা ফলশ্ৰুতি যোৱা বিশ্বকৰ্মা পূজাৰ দিনা আৰু তাৰ পিছদিনাও দুটা এক্সিডেণ্টত 4 জনকৈ যুৱকৰ মৃত্যু হৈছে। আৰু যাতে এইবিলাক ষ্টাণ্ট কৰা যুৱকৰ উদ্ভণ্ডালিবোৰ কমে আৰু জনসাধাৰণো যাতে এনেকুৱা ঝামেলাৰ পৰা মুক্ত হয়, সেইটো লক্ষ্য ৰাখি আমি এইটো পদক্ষেপ লৈছোঁ আৰু এই পদক্ষেপটো চলি থাকিব। এতিয়ালৈকে প্ৰায় 20 জনমান আমি ফাইন কৰিছোঁ, তেওঁলোকৰ কাগজ পত্ৰ নোহোৱা আৰু অন্য যিবিলাক তেওঁলোকৰ হেৰি ফল পাইছোঁ সেইবিলাকৰ পৰা ফাইন কৰিছোঁ আৰু বাকী বাইকবিলাক ডিটেইন কৰি আছোঁ, বাকীবিলাক আৰু চাই আছোঁ আমি এতিয়া আৰু যিমানখিনি হয়। দুলীয়াজান আৰক্ষীৰ এই পদক্ষেপক প্ৰশংসা ব্যক্ত কৰিছে সচেতন নাগৰিকে। দুলীয়াজানৰ পৰা মৃদুল দাস, 7S News।
তিনিচুকীয়া গাৰ্গ মটৰছৰ সমীপত ৰাজধানী এক্সপ্ৰেছৰ খুন্দাত চূৰ্ণ বিচূৰ্ণ স্কুটি। ঊনৈছ ছেপ্টেম্বৰৰ সন্ধিয়া তিনিচুকীয়া গাৰ্গ মটৰছৰ সমীপত স্কুটিয়ে ৰেল লাইন পাৰ হ'ব ধৰোঁতেই ৰেলৰ খুন্দাত AS23Q87441 নম্বৰৰ স্কুটিখন চূৰ্ণ বিচূৰ্ণ। স্কুটিখনত থকা চালক সংকটজনক অৱস্থাত চিকিৎসালয়লৈ প্ৰেৰণ কৰে।